Hi guys, welcome back to my channel. My Porishmita স্বাগতম জানাইছো porishmita'sworld. এতিয়া যেহেতু বহুত গৰমৰ সিজন, সেই কাৰণে যিমান সানস্ক্রিন লগাই আপুনি বাহিৰলৈ গলেও আপোনাৰ স্কিনটো পুৰা ৰোদে পুৰি কলা কৰি পেলায় আৰু কলা কৰাৰ ফলত মানে স্কিনটো বেছিকে ৰোদ পৰিলে মানে এবিলাক সেনু পৰা টাইপৰ হৈ যায়, সেনুনে সেনি কিবা টাইপৰ কিবা বুলি কয় আৰু হেটো টাইপৰ হৈ যায় মানে পতককে নহয় কিন্তু মানে সদায় যদি আপোনাৰ ৰোদ পৰি থাকে কলা পৰি পৰি গৈ থাকে তেতিয়া হলে এবিলাকত বেছিকে হুনকালে এটো পৰিছন যেহেতু আমাৰ বেছি কোমল হয় সেই কাৰণে পতককে এই প্ৰবলেমটো দেখা দিয়ে আৰু এবিলাক কমন হৈ পৰিছে আজি কালি সেই কাৰণে আপোনাৰো যদি এবিলাকৰ পৰা হাত হাৰিব মন আছে তেতিয়া হলে মই আজি টিপস এটা লৈ আহিছো একেবাৰে সহজ পদ্ধতিৰে ঘৰতে বনাব পাৰিব ও এবিলাক আপোনালোকে সাগে ভাবিছে এৰা জি কি হল মেহেন্দি লগাই ভিডিঅ' বনাইছে মেহেন্দি পিছে মই নিজে লগাইছিলোঁ দেই কেনেকুৱা লাগিছে জনাবচোন ডিজাইনটো আৰু ইয়াৰ ৰিজনটো মানে মই কিয় মেহেন্দি লগাইছিলোঁ তাৰ ওপৰতো ব্লগ এটা আহি আছে একচুৱেলি এইটো আগত যায় নে নে সেইটো আগত যায় ক'ব নোৱাৰোঁ কিন্তু যিটোৱে আগত যায় আপোনালোকে দুইটাই চাব মানে যিটো ফাৰ্ষ্ট চাই পায় নেক্সটলৈ ৱেইট কৰিব আৰু যদি ভিডিঅ'বিলাক ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ ফেমিলিৰ লগতো ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ আগৰ ভিডিঅ'বিলাক আপুনি চোৱা নাই তেতিয়াহ'লে মই আই বাটনত লিংকবিলাক দি দিম আপোনালোকে চাই ল'ব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মই হৈছোঁ পৰিস্মিতা আৰু মই মোৰ চেনেলত প্ৰতিটো দেওবাৰে মই ভিডিঅ' আপলোড দিওঁ আপুনি চাব আৰু তাৰ কাৰণে আপুনি ছাবস্ক্ৰাইব কৰিব লাগিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে মোৰ ভিডিঅ'বিলাক আপুনি ন'টিফিকেশ্যন পাই থাকিব আপলোড দিয়াৰ লগে লগে তেতিয়া আপুনি মিছ নকৰে আৰু আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ যিসকলে মোক ইমান ছাপোৰ্ট কৰিলে মটিভেট কৰিলে 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে আপোনালোকৰ মৰমৰ চেনেল পৰিস্মিতা'sworld পৰি তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ এনেকৈ মোক ছাপোৰ্ট মৰম কৰি যাব মেইন টপিকটোলৈ আহিছোঁ তাৰ কাৰণে আপোনাক বেছি বস্তু নালাগে সকলো ধৰণৰ স্কিন টাইপেই ইউজ কৰিব পাৰিব এইটো পদ্ধতি একেবাৰে সহজ হয় আৰু আপুনি ডেইলি ইউজ কৰিব পাৰিব ডেইলি ইউজ কৰিলে মানে ভাল ৰিজাল্ট পাব বিশেষকৈ এইটো টিপ আপুনি মৰ্ণিঙত ইউজ কৰিব মৰ্ণিঙত ইউজ কৰিলে মানে ভাল হয় আৰু মৰ্ণিং আৰু ইভিনিং দুইটা টাইমতে ইউজ কৰিব পাৰিব কিন্তু মৰ্ণিং টাইম মষ্ট ইম্পৰ্টেণ্ট মৰ্ণিং টাইমত ইউজ কৰিবই কৰিব নকৰিলে মানে স্কিনটো কিছুমানৰ এনেকুৱা ওলমি যায় তেনেকুৱাৰ পৰা বাচি থাকে মানে স্কিনটো টাইট হৈ যায় আৰু স্কিনৰ হোৱাইটনিঙো হয় আৰু আপোনাৰ ছানবাৰ্ণ দূৰ কৰে আপোনাৰ চেনি পৰাৰ পৰা ৰক্ষা কৰে আপোনাৰ স্কিনটো মানে মানে মাল্টি টেলেণ্টেড আৰু এটা বস্তুতে ইমানখিনি পাইছে ইমানখিনি পাইছে যেতিয়া কিয় ইউজটো কৰিব নহয়নে আপুনি যদি মোৰ ডাইৰেক্ট কথা পাতিব খোজে তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰাম লিংক মই ডেছক্ৰিপশ্যনত দি দিম নহ'লে মই ইয়াত নহ'লে মই ইয়াতে দি দিম আপোনালোকে গৈ ফ'ল' কৰিব পাৰে আৰু মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ব'লক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ কাৰণে লাগিব আমাক চাউল চাউলখিনি ভালদৰে ধুই ল'ব প্ৰথম পানীখিনি পেলাই লৈ নেক্সট পানীখিনি ল'ব লৈ পিনি আপুনি হাতৰ পৰা 8 ঘণ্টা নহ'লে মানে গোটেই ৰাতিটো তিয়াই থৈ দিব তিয়াই থোৱাৰ পিছত যিখিনি পানী ওলায় মানে বগাকৈ সেইটো এনেকুৱা খুটা টাইপৰ পানীখিনি ওলাব সেইখিনি পানীখিনি আপুনি এনেকৈ আইচকিউবত দি লৈ এনেকৈ গোটেই ৰাতিটো থৈ দিব যদি 3 ঘণ্টা 4 ঘণ্টা ভিতৰতো কিছুমান আইচ হৈ যায় আৰু তেনেকৈ আইচ বনাই ল'ব তাত আপুনি এলোভেৰা জেল নহ'লে হানি এড কৰি ল'ব আৰু এনেকৈ খালিকৈও লগাব পাৰে তাৰপিছত ফ্ৰিজত থৈ দিব তাৰপিছত লগাবৰ কাৰণে ৰেডি হৈ গ'ল এইবিলাক আইচ ইয়াত মই আইচক্ৰীমৰ তলত কটনৰ টুকুৰা দুটা থৈছোঁ আৰু সেইকেইটা কিয় থৈছোঁ পিছত দেখাই আছোঁ
First, apni nige suli khini mani lo ice cube khini khini etia apni jodi direct ice cube lagabole deya pai kichu mane mane deya pai tenike hole mane apni cotton kapur eta enike ice cube dokho lobo tar pore enike wrap koribini apni enike enike use koribo morning evening use koribo bahut bhal lage circular machine to use koribo nike oh ice cube to logo agot kintu apni mukhon bhalore dhui lobo mane safa ke safa koi lobo makeup na rakhibo sokole use korbo pare swali boli kotha na ekjon man subscriber to muk koise mo agoteo koisu je tumi okol swali use korbo pare tips bilak dia tenika nohoy mo sobo karone diu sobe use korbo paribo ধুনীয়াকে ইউজ কৰি থাকক প্ৰথম যদি ইউজ কৰিছে তেতিয়াহ'লে অকণমান বেয়া লাগিব মানে ডাইৰেক্ট ঠাণ্ডাটো লাগি যায় যে কিছুমানে বেয়া পায় কিন্তু আপুনি সদায় ইউজ কৰি থাকিলে আপোনাৰ অভ্যাসটো আহি যাব তেতিয়া আপুনি ভাল পাব ইউজ কৰি বহুত ভাল লাগে ইউজ কৰি মানে মুখখন ইউজ কৰাৰ পিছত বহুত ফ্ৰেছ ফ্ৰেছ লাগে আৰু আপুনি লগাওঁতে সদায় আৰু আপুনি যদি সদায় যেতিয়া ইউজ কৰিব এতিয়া আপুনি ৰিজাল্টটো আপুনি নিজেই গম পাব কেনেকুৱা হয় মই ইয়াত অকল চাউল ধোৱা পানীটো দিছোঁ আপুনি যদি আপোনাৰ ড্ৰাই স্কিন হয় তেতিয়াহ'লে আপুনি ইয়াত হানি এড কৰিব পাৰে মানে মৌজোল এড কৰিব পাৰে আৰু আপুনি এল'ভেৰা জেলো ইউজ কৰিব পাৰে এল'ভেৰা জেল হওক এল'ভেৰা আপোনাৰ ডাইৰেক্ট যিটো পাতৰ পৰা উলিয়াই সেইটো হওক দুইটাই ইউজ কৰিব পাৰিব ডাইৰেক্ট পাতটো হ'লেতো আৰু ভাল যিসকলৰ নাই মানে তেওঁলোকে এল'ভেৰাটো ইউজ কৰিব পাৰে মানে যিটো বজাৰত কিনিবলৈ পায় সেইটো জেলটো কপাহটো তিয়াই থৈছোঁ মানে এনেকৈ এনেকৈ আপুনি কটনটো দুইটা চকুতে দুডোখৰ দি লৈ ধুনীয়াকৈ 15 মিনিটমান সময় আপুনি একদম বেড ৰেষ্ট কৰি ল'ব যেতিয়া আপুনি এৰুৱাই পিনি চকুকেইটা খুলিব কি ক'ম আৰু মানে ইমানেই ফ্ৰেছ ফ্ৰেছ লাগে আৰু আমাৰ মোবাইল টিপি টিপি চকুবিলাকে যিমানহে কষ্ট পায় ডেইলি যদি আপুনি চকুকেইটাৰ কাৰণে 15 মিনিট সময় উলিয়াই তেতিয়াহ'লে আৰু এবছৰ বেছিকৈ চলিব মোৰ কথাবিলাক শুনি কিন্তু আপোনালোকে হাঁহ হাঁহিব দেই মই এনেকেই কথা আপোনালোকৰ যদি কিবা ভিডিঅ' ৰিকুৱেষ্ট থাকে তেতিয়াহ'লে মোক জনাব মই দিবলৈ ট্ৰাই কৰিম আৰু আপোনালোকে ধৰিব পাৰিছে নিশ্চয় অকণমান হ'লেও স্কিনটো মই কিন্তু স্কিনটো তেতিয়ালৈকে একো লগোৱা নাই ডাইৰেক্ট ধুই আহি ইউজ কৰিছোঁ মানে যদি মেকআপটো থাকে তেতিয়াহ'লে মানে মেকআপটো থাকিলে কৰিলে বেয়া আৰু যিবিলাকৰ পৰ্চবিলাক ডাঙৰ হয় যে তেওঁলোকে ইউজ কৰিব পাৰে তেওঁলোকৰ কাৰণেও বহুত ভাল হয় বৰ্ডছবিলাক সৰু হৈ যায় যদি আইচ এনেকৈ ইউজ কৰে আৰু এই দুটা কটন এতিয়া মই এনেকৈ দি দিম আৰু এইটো ইয়াত দি দিম আৰু এতিয়া মই 10-15 মিনিট সময় এনেকৈ থাকিম ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ শেষত আপুনি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে মই যদি নতুন ভিডিঅ' আপলোড দিওঁ আপুনি পোনপ্ৰথমে ন'টিফিকেশ্যন পাব আৰু আপোনাৰ যদি কিবা হেয়াৰ প্ৰব্লেম স্কিন কেয়াৰ প্ৰব্লেম এইবিলাক যদি আপোনাৰ প্ৰব্লেম কিবা আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব মই আপোনাৰ প্ৰব্লেমটো ছল্ভ কৰিবলৈ চেষ্টা কৰিম মই কিন্তু হোম ৰেমেডিজ ইউজ কৰোঁ আৰু যিবিলাক মই ইউজ কৰোঁ বাৰে যিবিলাক মই ইউজ কৰি ভাল ৰিজাল্ট পাওঁ সেইবিলাকহে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই বেলেগ বস্তু কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ সেইটো কিন্তু 100% গেৰাণ্টি দি কৈছোঁ আৰু আপোনালোকৰ কাৰণেই মই ভিডিঅ'বিলাক বনাওঁ আৰু আপোনালোকে যদি লাইক কৰে আৰু কমেণ্ট কৰে তেতিয়াহ'লে মোৰ বহুত ভাল লাগে আৰু মানে আগলৈও ভিডিঅ' দিবলৈ মই বহুত উৎসাহ পাওঁ এনেকৈ লাইক কমেণ্ট কৰি যাব আপোনালোকৰ যদি কিবা ভিডিঅ'ৰ ৰিকুৱেষ্ট আছে তেতিয়াহ'লে মোক জনাবচোন কমেণ্ট ছেকশ্যনত মই নেক্সট ভিডিঅ'টো তেনেকৈ বনাবলৈ ট্ৰাই কৰিম আৰু ঠিক আছে তেন্তে আজিলৈ আহোঁ টেক কেয়াৰ এণ্ড বাই বাই